বন্ধুসকল, মোৰ নাম হৰেণ আৰু আপোনালোকে চাই আছে হৰেণ টেকনিকেল চেনেল। মই আজি আপোনালোকৰ ওচৰত ক'ব ওলাইছোঁ, আপোনাৰ মোবাইলৰ গেৰালিৰ ফটোখিনি যদি কেতিয়াবা কিবা কাম কৰোঁতে যদি ডিলিট হৈ যায়, বা আপোনালোকে গেৰালিৰ ফটোখিনি যদি কেতিয়াবা ভাল আপোনাৰ কিবা ইমাৰ্জেঞ্চি ডকুমেণ্টছ থাকিলে আপোনালোকে কেনেকৈ কাকো নেদেখাকৈ ছেভ কৰি ৰাখিব পাৰে, মই আজি তাৰ বিষয়ে অলপ ক'ব ওলাইছোঁ। তেন্তে ভিডিঅ'টো দেৰি নকৰি বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Rock with it, girl. Show them it, girl. Bada bang bang. Bounce with it, girl. Dance with it, girl. Get with it, girl. Bada bang bang. Come on, come on. Turn the radio on. It's Friday night and I won't be. আপোনালোকৰ মোবাইলত যদি আজিকালি নতুন মোবাইলত প্ৰায় ভাগ স্মার্টফোন লাখত দেখা যায় এনে ধৰণৰ এপ এটা ফটো তুলি লিখা আছে, এই এপটো যদি আপোনালোকৰ মোবাইলত নাই, চিন্তা কৰিবলগীয়া একো কথা নহয়। আপোনালোকে ফোন পঠাই আপোনালোকৰ প্লে ষ্টোৰ যাওক, অন কৰাৰ পিছত আপোনালোকে ইয়াত প্লে ষ্টোৰ চাৰ্চ কৰক গুগল ফটোজ বুলি। এনেকৈ গুগল ফটোজ বুলি চাৰ্চ কৰিলে ঠিক এনেকুৱা এনেধৰণৰ এটা এপ দেখি পাব, আপোনালোকে এনেধৰণৰ এটা এপ দেখি পাব। আপোনালোকে এই এপটো ইনষ্টল কৰি লওক, ইনষ্টল কৰিলে ইয়াত অপেন বুলি দেখাব, মোৰ ইয়াত আপডেট বুলি দেখা আছে, মই আগতেই এপটো ইনষ্টল কৰি থৈছোঁ, সেইকাৰণে মোৰ আপডেট বুলি দেখাইছে। আপোনালোকে প্ৰথমে যাওক, আপোনালোকৰ এই এপটো অন কৰক, ফটোজ এপটো, ইয়াত গুগল ফটোজ বুলি লিখা আছে, গুগল ফটোজ বুলি লিখা আছে ইয়াত চাই আছে। আপোনালোকে পোনপ্ৰথমে আপোনালোকে বাওঁপিনে তলত দেখি পাইছে এক নম্বৰত লিখা আছে ফটোজ, দুই নম্বৰ এলবাম বুলি লিখা আছে, এলবামত অ'কে কৰক। অ'কে কৰিলে আপোনালোকে ইয়াত দেখি পাইছে ফটোজ অন ডিভাইচ বুলি, ইয়াত দেখি পাইছে ফটোজ অন ডিভাইচ। ইয়াত ফাইলবেক আছে আপোনালোকৰ ফল্ডাৰ, যিকোনো এটা ফল্ডাৰৰ পৰা আপোনালোকে যোনখিনি দৰকাৰী ফটো আছে সেই ফটোখিনি আপোনালোকে ছেভ কৰি থ'ব বিচাৰে, যোনটো ফাইলত আছে সেই ফাইলটো আপোনালোকে অ'কে কৰক। যেনে মোৰ এইটো কেমেৰা ফাইলত মই অ'কে কৰিলোঁ, আৰু আপোনালোকে ইয়াত লিখা আছে বেক আপ চাইন বুলি, আপোনালোকৰ এইটো অফ থাকিলে আপোনালোকে অন কৰি ল'ব। অন কৰি লোৱাৰ পিছত আপোনালোকে আপোনালোকৰ ফটো যিকোনো যোনটো ফটো ছেভ কৰি থ'ব বিচাৰে সেই ফটোৰ ওপৰত অকণমান প্ৰেছ কৰি ধৰক, ঠিক এনেদৰে আহিব। এতিয়া মই এই তিনিটা ফটো প্ৰেছ কৰিলোঁ, আৰু আপোনালোকে ইয়াত চাই আছে সোঁপিনে ওপৰত থ্ৰী ডট এটা আছে, সোঁপিনে থ্ৰী ডট এটা আছে, ইয়াত আপোনালোকে অ'কে কৰক। থ্ৰী ডটত অ'কে কৰিলে আপোনাৰ প্ৰথমত লিখা আছে ডিলিট ফ্ৰম ডিভাইচ, দুই নম্বৰত লিখা আছে বেক আপ নাও, ইয়াত আপোনালোকে অ'কে কৰি দিয়ক। অ'কে কৰিলে আপোনালোকে তলত দেখি পাইছে আপলোডিং ইমেজ বুলি দেখি পাইছে, আপোনালোকে এতিয়া বেক হৈ যাওক। বেক হৈ যোৱাৰ পিছত আপোনালোকে আপোনালোকৰ এইটো তলত লিখা আছে চবাটোৰ তলত বাওঁপিনে লিখা আছে ফটোজ বুলি, ইয়াত অ'কে কৰক। অ'কে কৰিলে আপোনালোকে ওপৰত দেখি পাইছে আপলোডিং থ্ৰী ইমেজ বুলি, টু ইমেজ বুলি আপোনালোকে দেখি পাইছে, ইয়াত থ্ৰী টু ইমেজ বুলি আপোনালোকে অকণমান সময় আপলোডিং হৈছে, আপোনালোকে অলপ ৰখি দিব, ৰখি দিয়াৰ পিছত অলপ সময় ৱেইট কৰি দিব, অলপ সময় ৰখি দিব। আপোনালোকে ৰখি দিয়াৰ পিছত ঠিক আপোনালোকে এনেধৰণৰ দেখা পাব, মোবাইল ডাটা লিমিটেড ৰিচেট দেখা পাব। ইয়াৰ পিছত আপোনালোকে এতিয়া বেক হৈ যাওক, বেক হৈ যোৱাৰ পিছত আপোনালোকে আপোনাৰ গেৰালিত যাওক। এতিয়া মই আপোনালোকৰ ওচৰত দেখাই আছোঁ, আকৌ আপোনালোকৰ এই আগৰ এপটোত যাওক, ফটোজ এপটো এডকে কৰক। আপোনালোকে ইয়াত ফটো দেখি পাইছে ডিলিট কৰি দিয়া তিনি কপি ফটো, পিছে দেখি পাইছে অকণমান নেটৱৰ্কৰ প্ৰব্লেম দি আছে মোৰ চাইছে। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব, তেতিয়া ভালকৈ ট্ৰিকটো বুজি পাব। এইটো চাই চাওক, মই ডিলিট কৰি দিয়া ফটো ইয়াত আছে। এতিয়া ইয়াৰ পৰা আপোনালোকে
এই ফটো পা কেনেকৈ আঁকগৈ আপোনালোকে আপোনালোকৰ গেলাৰীত যাওক আপোনালোকে ক্লিক কৰি দিয়াৰ পিছতো আপোনালোকে দেখি পাইছে যদি আপোনালোকে ভিডিঅ'টো চাই পেলাই ভালে পাইছে তেন্তে মোক চেনেলটো ছাবস্ক্রাইব কৰি দিব লগতে থকা বেল আইকন বটনটো প্ৰেছ কৰি দিব মই আৰু যাতে নতুন নতুন ভিডিঅ' আনিব পাৰোঁ